আল্লাহ ৰচুলক দেখা নাপায় আল্লাহ ৰচুলক দেখা নাপায় পৰিচান হৈ মুজফ্ফৰ হোছেন খান্দলি ৰহমতুল্লা আলহী ঘূৰি আছে ঘূৰি আছে ঘূৰি আছে আল্লা ৰসোচলা আলি হোচ্লামক মত মুজফৰ হুছেন খান্দলীয়ে দেখা নাপায় ঘূৰি আছে ঘূৰা ফিৰা কৰি আছে ঘূৰা ফিৰা কৰি আছে চফৰ কৰি আছে হঠাৎ এনেকৈ হ'ল যে চফৰ কৰোঁতে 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 এটা আপোনাৰ বেকৱাৰ্ড জেগা যাই মেলি ৰাইট হৈ গৈছে ক'লে যে এইটো মছজিদত আমি তাকি যাম সৰু মছজিদ এটা ক'লে এইটো মছজিদত আমি তাকি যাম মছ মজফৰ হুছেন কান্দলবি ৰহমতুল্লা আলহী মছজিদত থাকি গ'ল থাকি যোৱাৰ পাছত কোনো মানুহে আৰু সোধ পোছ নকৰে ক'ৰ পৰা আহিছে ক'ত কি মেহমানদাৰী এটা কৰে তো আপোনাৰ এটা আপোনাৰ আমাৰ সমাজত আছে মেহমানদাৰী কৰা কোনো মানুহে তেখেতক নোসোধে ক'ৰ পৰা আহিছে ক'ত যাব কি হ'ল তেখেতে খালি চাই কি হ'ব এইখনত থাকি পেলাই বিপদে হ'লোঁ নেকি হঠাৎ এচান নমাজৰ পাছত মানুহ এজন আহিছে আহি পেলাই এনেকুৱা আপোনাৰ চাইছে চাইও নমাজ পৰি চৰি ক'লে যে আপুনি কি হয় ক'ৰ পৰা আহিছে আপুনি মেহমান নেকি বোলে হয় মই মেহমান হ'ম বোলে ঠিক আছে এই মানুহজন ঘৰত গ'ল যাই মেলি আপোনাৰ তিনিখন ৰুটি আনি দিলে চবজি তব্জি নাই তিনিখন ৰুটি আনি দিছে হজৰত মজ্ফৰ কান্দি ৰহমত আলহীয়ে ক'লে যে চব্জি নহ'লে কি হ'ব ৰুটিটো পেটত অলপ বল হ'ব খাই লোঁ যেনে তেনে হজৰত মুজফ্ফৰ হুছেইন কান্দলী ৰহমতুল্লাহে এই তিনিখন ৰুটি খাই দিলে তাৰপাছত খাই পানী খাই খোলে তিনিখন ৰুটি চুটি খাই যোলে খোৱাৰ পাছত এই ৰাতি আল্লাৰ ৰস্লাহিম্লাহামৰ লগত দিদাৰ হৈ গ'ল এতিয়া মুজফ্ফৰ হুছেইন কান্দলী ৰহমতুল্লাহ আলহীয়ে ক'লে বাপৰে বাপ ইমান দিন ঘূৰিলোঁ ইমান দিন ঘূৰা ফিৰা কৰিলোঁ ইমান এবাদত কৰিলোঁ আল্লাৰ ৰচিলক দেখা নাই আৰু ইয়াতে আপোনাৰ তাকি পেলাই এই ৰুটিকেইখনত কেৰামতি হ'ব পাৰে আমি নাযাওঁ এই মুচিদৰ পৰা আৰু আমি তাকিম এ মনত একেবাৰে ফূৰ্তি আহি গ'ল দিনত আপোনাৰ আল্লাবিল্লা কৰি আছে ৰাতি আকৌ এচান নমাজৰ পাছত বাৰ চাই আছে সেই মানুহজন আহে নেকি দেখে এচান নমাজৰ পাছত সিজন আহিছে আহি পেলাই নমাজ চমাজ পৰি পেলাই ক'লে হজৰত আপুনি আছে নেকি আজিও আছে নেকি বোলে যি হা আছো আকৌ ঘৰত গৈছে গৰত যাই দুখন ৰুটি আনিছে সেইদিনা দুখন ৰুটি আনিছে আনি পেলাই দিলে এই দুখন খাইছে খাই মেলি শুইছোঁ অলপ আগতে শুই গৈছে বুলি দেখি চাওঁ কথাটো সঠিক হয় না নহয় যেতিয়া এই দুয়োখন খাই শুইছে শোৱাৰ পাছত আজিও সেইদিনও আল্লাহ রসুল্লহি লগত সাক্ষাৎ হয়ে গেছে কনফার্ম হয়ে গেল বোলে হ এই রুটি তারমতি আছে না যাও তাকিমিয়াতে তার পিছদিনাও তাকিলে হযরত হোসেন কান্দলিউ রহমতুল্লাহ আলহি তার পিছদিনাও আপনার মসজিদ মেহমান হয়ে থাকি গেল সেই মানুষজন এনেকা আসা নামাজের পছন্দ গোটাই মানুষ যার পত মানুষজন আসিছে তাৰ পাছত আপোনাৰ নমাজ পঢ়িছে নমাজ পঢ়ি পেলাই ক'লে হজৰত আপুনি আছে নেকি বোলে হয় আছোঁ বোলে আহিব ঠিক আছে এই মানুহজন ঘৰত গৈছে যাই মেলি এইদিনা এখন ৰুটি লৈ আহিছে ৰুটিখন হাতত দি পেলাই ক'লে অ হজৰত আপুনি দয়া ধৰ্ম কৰি পেলাই কালি আৰু এই মছজিদখনত নাথাকিব আপুনি গুচি যাব বুলি কি হ'ল এইটো যে মোক খেদি আছে এতিয়া হয় দয়া ধৰ্ম কৰি পেলাই তাৰমানে গুচি যাব তেখেতে দৌৰিছে দৌৰি পেলাই ক'লে নহয় ক'ব লাগিব কেলৈ আপুনি কৈ আছে যে দয়া ধৰ্ম কৰি পেলাই মই গুচি যাম মোলৈ হজৰত মই এজন খৰি কটা মানুহ গোটেই দিন খৰি কাটো আৰু খৰি কাটি পেলাই মোৰ এজনী বাচ্ছা আছে ছোৱালী এজনী আছে আৰু মই আৰু মোৰ ৱাইফ তিনিখন ৰুটিৰ ব্যৱস্থা কৰোঁ প্ৰথম দিনা মই তিনিখন ৰুটি আনি পেলাই আপোনাৰ দৰবাৰত হাজিৰ কৰি দিছোঁ তাৰ পিছদিনা দেখিলোঁ যে আমাৰ ছোৱালীৰ অৱস্থা বেয়া হৈ গ'ল ছোৱালীজনীক এখন খোৱাই দিলোঁ আৰু দুখন আমি আৰু মোৰ ৱাইফত দুখন আনি আপোনাক দিছোঁ আজি দেখিছোঁ যে মোৰ ৱাইফৰ অৱস্থা বেয়া হৈ গ'ল ৱাইফকো খোৱাই দিছোঁ এতিয়া হজৰত কালি যদি তাকে তেন্তে আমি তিনিদিনৰ উপবাসী হৈ যাম চাৰিদিন হৈ যাব আমি আৰু জীৱিত থকা আমাৰ কাৰণে মুস্কিল হৈ যাব আৰু যদি আমি জীৱিত থাকিব নোৱাৰোঁ যদি আমি জীয়াই থাকিব নোৱাৰোঁ তেন্তে আমাৰ ছোৱালীও মৰি যাব আমাৰ ৱাইফো মৰি যাব ধ্বংস হৈ যাব সেইটো কাৰণত আমি কৈছোঁ যে মছজিদ খনাবনি এৰি দিব হজৰত মুজফৰ হুছেইন কান্দুলৱী ৰহমতুল্লা আলহা ধৰিলে আৰু ধৰি পেলাই কান্দোন আৰম্ভ কৰিলে আৰু ক'লে আল্লাৰে আপনি হালাল হাল নি নিয়ে এনেকা বরকত আপনি রাখি এ কালিটিউরিটি রাখি কক সুবাহ হজরত না তুমি রহমতুল্ল আলহি দেহবন মাদাসার সদর মুদর রেসি না এজন গাহ কাটা মানু গাহ কাটে গাহ বিক্রি করে আর এটা এটা পয়সা করে দোলা করে আর বছরেক এদিন দেহবন মাদ্রাসার ইস্টক দাওয়াত হওয়ায় তেন্তে হজৰত ইয়াক আকৌ বিনা নথবি ৰহমতুল্লা আলাহি ডাৱত খাৱাৰ পিছদিনাৰ পৰা হিচাপ আৰম্ভ হৈ যায় বোলে সেই গা কাটোতা মানুহজনৰ ডাৱত কেতিয়া আহিব কিছুমানে আহি পেলাই ক'লে হজৰত আপুনি কেলে ইমান হিচাপ কৰে ইমান ধৰ মানে আপোনাৰ কিমান ধুনীয়া ধুনীয়া খায় আৰু গা কাটা মানুহজনৰ ডাৱত খালী হিচাপ কৰি থাকে যে কোনদিন আহিব এতিয়া কোন মাহ চলি আছে বোলে কেলে বোলে নাই সেই মানুহজনে গাৱত খুৱাব বোলে তোমালোকে বুজি নাপাবা এখেতৰ ঘৰত এসাঁজ হোৱাৰ পাছত এবছৰৰ ইমানৰ আপোনাৰ যিটো অক্সিজেন আছে সেইটো মোক দি দিয়ে কওকচোন সেইটো কাৰণেতো মই হাজিৰা নেকেৰাম কাছবুল হালালি ফাৰি তুম বাদাল ফাৰি ব নমাজ ৰোজা হজ জকাত এইবিলাক ফৰজ নহয় জানো এইবিলাকৰ পাছত হালাল ৰোজি তলব কৰা হয় ফৰজ হালাল ৰুজি তলব কৰা আপোনাৰ করো এইবিল পাছত হাল হাল ডুজি তলব করা এইটো তাৰমানে আপোনাৰ ফৰচ যদি আপুনি হালাল খাব নোৱাৰিছে ল'ৰা ছোৱালীক হাৰাহটো হালাল খুৱাব নোৱাৰিছে আপুনি হালাল খাব নোৱাৰিছে তেন্তে জানিব যে আপুনি জনতৰ মস্তাহেক হ'ব নোৱাৰিব আপোনাৰ এইবিলাক নমাজৰ কাম নাহে ৰোজায়ো কাম নাহে আপোনাৰ বডিটো পোহপাল হৈছে আপোনাৰ ল'ৰা ছোৱালীৰ বডিটো পোহপাল হৈছে হাৰামৰ দ্বাৰা যিটো দুজখৰ মস্তাহেক হয় জনতৰ মস্তাহেক নহয় মেইন বেমাৰটো সেইটো হৈ গ'ল মেইন বেমাৰ আমাৰ সেইটো নিদিয়ে যদি কোনোবাই কয় হয় আঘোণ মাহত আপোনাৰ টকা পাঁচ হাজাৰ দহ মন দান দিয়া হ'ব আৰু তাৰমানে টকাও পাবি লাহেকে দহ হাজাৰ ওলাই দি দিব সঁচা নামিছে এতিয়া তাৰমানে আপোনাৰ টকাটোতো জগাত আছে সেইজনে ক'লে যে দহমান দানৰ দাম আমি ধৰি ল'লোঁ পাঁচ হাজাৰ টকা এই লওক আপুনি পাঁচ হাজাৰ টকা এক এক হাজাৰ টকা আমাক মাফ কৰি দি দিয়ক নহ'লে পাঁচ হাজাৰ টকা কোনোবাই মাফ কৰে কোনোবাই নকৰে কি মাফ কৰিব ইয়াত কি হ'ব কোন চৰিহঁতত আছে এইটো তাৰ মানে এনেকুৱা যদি কোনোবা মানুহে এনেকুৱা দে দিন বাৰ ঠিক কৰিব লাগিব সেয়ে আৰু টকা ল'ব নোৱাৰিব ধান ল'ব লাগিব কোনদিনা দিব সেইটো ট্ৰেক ফিক্স কৰি পেলাই টকা নহ'ব টকা দি টকা পইচা আপোনাৰ ধান দি ধান লেৱন দি আমাৰ নিমখ দি নিমখ এক জিংছত তাৰমানে আপোনাৰ হ'ব নোৱাৰিব একে জাতি হ'ব নোৱাৰিব কোন চৰিয়তত আছে যে পাঁচ হাজাৰ সাত হাজাৰ দি দিলে আৰু মূলটো তাকি গ'ল আৰু লাভ দেউতে দেওতে কিছুমানৰ কঁকাল দেখা হৈ গৈছে আৰু সেইটো দি ইমাম চাবকো আপোনাৰ ডাৱত খোৱাই আছে আৰু নিজৰ ল'ৰা ছোৱালীকো খুৱাই আছে আৰু কৈছে নমাজত নমাজ পঢ়োঁতে ভাল নালাগে কুৰাণ তিলাৱত কৰোঁতে ভাল নালাগে সঁচা নামিছে অমযু আজৰি সুত যিজনে লগাই দিব খবৰ দিব যে অমুকৰ হাতত তাৰমানে টকা আছে এনেকুৱা দিব সেইজনো তাৰমানে একে সমান গুণাগাৰ যিজনে সাক্ষী হ'ব একে সমান গুণাগাৰ যিজনে লেখা পঢ়া কৰিব এখেতত এই একে সমান গুণাগাৰ কুৰাণে কৰিমত আমাৰ কলিম্বায়ে কৈ গৈছে ইয়া আই হাল্লা জি না আন ইহ অ ইমানদাৰসকল আল্লাহক বয় কৰা তোমালোকে ৱাৰু মা বাকি মিনাৰী বা তোমালোকে সুদৰ পৰা বচা সুদৰ পৰা বচা সোধ নাখাবা তোমালোকে ইংকুংটো মিনি যদি তোমালোক কামিল মুমিন মুছলমান হোৱা এতিয়া আপোনালোক কামিল মুমিন মুছলমান নহয় জানো চবতো হয় হয়তো আপোনালোক নকয় কেলে আমি মুছলমান নহয় জানো আমি মুমিন নহয় জানো আমি মুমিন হোৱা মুছলমান হোৱা আজি খবর পালে তো আল্লাহ কি কইছে যদি মুমিন হুয়া তোমালোক যদি মুমিন হুয়া তেনতে খুদর কারবার তোমালোকে বাদ দি দিয়া আর যদি বাদ নি দিয়া ফা ইল্লাম তাফালু ফাযানু বিহারবিন মিন আল্লাহি ওয়া রাসূলি যদি তোমালোকে বাদ নি দিয়া তেনতে আমার আর আমার রাসূলের লগত তোমালোকে লড়াইর তারিখ দিয়া নাউযু বিল্লাহি মিন যালিক জানে এই নাজিল হইছে আৰু আর মখজুমি দুই গোত্ৰ আছিল দুই কবিলা আছিল দুই বংশ আছিল আপোচত আপোনাৰ সুদৰ লেনা দেনা কৰিছিলোঁ আৰু দুই গোত্ৰ এটা সময়ত মুছলমান হৈ গৈছে এতিয়া মৌজুমী গোটৰে চকীফক কৈছে যে আমাৰ সুদৰত টকা দিয়া সেইবিলাকে কৈছে যে ইছলামত সুদৰত টেকা দৱাটো যাইজ নহয় তেতিয়া এই আয়াত কৰিম আজিৰ হৈছে মজুত হাজিৰি নাই কৰা সেইটো কাৰণে আজি জানি লওক যদি আমি মুছলমান হওঁ কামিল মমিন হওঁ আজিৰ পৰা আমি আৰু সুদ খাব নোৱাৰোঁ আৰু যদি আমি সুদ খাই লৈছোঁ আৰু যদি আমাৰ ল'ৰা ছোৱালী খুৱায় এমুটি খুৱাওক কোৱালিটি এণ্ড পিউৰিটি আপুনি বনাওক হালাল যদি খাই থাকে তার শরীরত যজ্বা থাকিব ইমানই যজ্বা থাকিব যেটু ডিপার্টমেন্টত যাব সেইটার ডিপার্টমেন্টত ভালকে কাম করব সেইটো গোস নলব আপনার অমুক নলব তমুক নলব অ মহযুদ হাজিরাম পরিষ্কার থাকিব ব আর যদি আপনি হারাম খুবই ডাঙৰ কৰিছে করেছে আর ডক্টর ইঞ্জিনিয়ার আলিমও লৈছে জানিব এই আলিমর দ্বারা আপনার কাম নহয় এই ইঞ্জিনিয়ার দ্বারা সমাজের ফায়দা নহয় এই ডাক্তরের ডক্টরের দ্বারা সমাজের আপনার ফায়দা নহয় ও মজুত হাজির কাম ইমান কোয়ালিটি এন্ড পিউরিটি মুসলমানের খাদ্যর ওপর আপনার আমলের দারমাদার হয় আল্লাহে তার রসুল কৈছে ইহার রসুল কুলো মিনাত্ত ই ও অ রসুল সকল সর্বপ্রথম তোমালকে হালাল খাবা আর তার আমল নেকামল আমাক কৈছে ইয়া আয়ুহান নাচ ও মানব জাতি চাই হিন্দু হা চাই মুসলমান হওয়া চাই খ্রিস্টান হওয়া ইয়া আয়ুহান কুলু মিম্মা ফিল দি হালাল এই জমিনত তোমালোকে হালাল খাবা এই জমিনত হালাল খাবা সেই তো কারণত আজিৰ পৰা আমি বহুত বান্ধি যাব লাগে তিনিটা কথা এটা কথা কি হয় যে আমি শুক্রবার দিন আদৰিম ইজ্জত কৰিম আগতে মছজিদত আহিম চূন্নত পঢ়িম আৰু চলাম পিৰাণীৰ পাছত লাঠি দি বাঢ়ি আপোনাৰ ওলাই আনি নিচিনা আমি ন ওলাওঁ চূন্নত পৰি পেলাই যাম হ'বতো ইশা আল্লা দুই নম্বৰ কি কৈছিলোঁ যে নমাজত লাগি পেলাই মুখৰে যিটো পঢ়িম সেইটো কাণেও শুনিব লাগিব আৰু দিলেও শুনিব লাগিব এই দুইটা আমি কৰিম ইাল্লাহ আৰু তিনি নম্বৰ যদি আমি মুছলমান মমিন হওঁ সঁচাকৈ তে আজিৰ শ্বৰীফে আপোনালোকক জনাই গ'লোঁ যে আজিৰ পৰা আৰু সোধ মা বনীসকলেও কওঁ আৰু আপোনাৰ লোকেও তাৰমানে কোনোবাই সোধ খাব নোৱাৰিব তাৰ পাছত আৰু দুই তিনিটা কথা আছে আৰু দুই তিনিটা কথা ছয়টা কৈ দিওঁ আৰু তিনিটা কথা কৈ দিওঁ সৰু সৰু একদম শেষ কৰি দিওঁ শোষ কৰি দিম আমি আমাৰো তাৰমানে কালি ৱাজ আছে আৰু এনেও গা চা বেয়া কিন্তু আৰু তিনিটা কথা কৈ পেলাই শেষ কৰি দিওঁ আৰু এটা কথা কি জানে আল্লাৰ ৰছুল্লাহি ওচলাম আহি পেলাই কিছুমান চাহাবাসকলে ক'লে ইয়া আল্লাৰ ৰচুল আপোনাৰ হাতত ধৰি মুছলমান হৈছে আপোনাৰ পাছত নমাজো পঢ়ে আপোনাৰ হাজ হাতত ধৰি পেলাই মুছলমান হৈছে আৰু আপোনাৰ পাছত নমাজো পঢ়ে কিন্তু মাজে মাজে কেতিয়াবা মিছা কথা অলপ পাতিলে কেতিয়াবা মিছা কথা অলপ মাতিলো মিছা কথা অলপ কৈ লোৱা আল্লাৰ ৰস চল্লা ভা নাই অকলে চাহাবাহ জানি ৰখা যদিও আমাৰ হাতত ধৰি মুছলমান হৈছে আমাৰ পাছত নমাজ পৰি আছে আৰু মাজে মাজে কেতিয়াবা কৈছা তোমালোকে মিছা কথা পাতি লয় তোমালোকে জানি ৰাখা এই মানুহজনৰ ইমান ডিঙিৰ তলত নাযায় এই মানুহজনৰ ইমান এতিয়ালৈকে ডিঙিৰ তলত যোৱা নাই নাওজুবিলাক আমি জানিম আমিতো মাজে মাজে কেতিয়াও মিছা কথা নকওঁ নকওঁ কিবা কওঁ তেন্তে আমাৰ ইমান কট আছে ডিঙিৰ ওপৰত আছে ডিঙিৰ ওপৰত আছে আল্লাই কৈছে ফেটানিবোৰ ৰিজিছামিনিবোৰ কাউলা জোৰ মিছা কটাৰ পৰা তোমালোকে বাচি থাকা